টার্গেট 2019 বিজেপির লক্ষ্য অসমত 14খন আসনৰ 11খন মাজুলীত বিজেপিৰ কাৰ্যনিৰ্বাহক কাৰ্যনিৰ্বাহকতে প্ৰস্তুত হ'ব অসম বিজেপিৰ ৰণকৌশল চলিত বৰ্ষৰ মে মাহত নলবাৰীত অনুষ্ঠিত হোৱা ৰাজ্যিক বিজেপিৰ কাৰ্যনিৰ্বাহকৰ পিছত মাজুলীত বুধবাৰৰ পৰা অনুষ্ঠিত হ'ব ৰাজ্যিক বিজেপিৰ গুৰুত্বপূৰ্ণ কাৰ্যনিৰ্বাহক এই কাৰ্যনিৰ্বাহকত গুৰুত্ব লাভ কৰিব 2019ৰ লোকসভা নিৰ্বাচনে 19ৰ লোকসভা নিৰ্বাচনৰ ৰণকৌশল প্ৰস্তুত হ'ব মাজুলীৰ দৰিয়াঘাটস্থিত মাজুলী মহাবিদ্যালয় খেলপথাৰত কাৰ্যনিৰ্বাহকত ভাগ ল'ব ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক ৰামলালে ডাঙৰীয়া ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক ৰামলালজী উত্তৰ পূৰ্বাঞ্চলৰ সাংগঠনিক সম্পাদক অজয় জামল ডাঙৰীয়া প্ৰমুখ কৰি অসমৰ সকলো মন্ত্ৰী পৰিষদৰ সদস্য সন্মানীয় সাংসদসকল সন্মানীয় বিধায়কসকল জ্যেষ্ঠ কাৰ্যকৰ্তা সকলো ইয়াতে উপস্থিত থাকিব আৰু ইতিমধ্যে প্ৰায় কাম আমি সম্পূৰ্ণ হোৱাৰ দিশেৰে আগবাঢ়িছোঁ নাগৰিকত্ব আইন সংশোধনী বিধেয়ক এনআরসিক লৈও রাজনৈতিক প্রস্তাব গ্রহণ করব কার্যনির্বাহকত 430গৰাকী কার্যনির্বাহক সদস্যর উপস্থিতিত হবলগিয়া কার্যনির্বাহকত এক প্রকার মাজুলি হয়ে পড়ব অন্য এখন দিশপুর ভাগ লব বিজেপির প্রতিগৰাকী মন্ত্রী বিধায়ক সাংসদে বিজেপির এই কার্যনির্বাহকক লৈ মাজুলীত এতিয়া ব্যাপক উৎসাহ মাজুলী বিজেপিয়ে ইতিমধ্যে কার্যনির্বাহকৰ বাবে সাজু করেছে সকলো পাইখিনি অতিথিক মানুহৰ গৃহত স্থানীয়ভাৱে ৰখাৰ কথা চিন্তা চৰ্চা কৰিছোঁ আৰু ৰাইজেও সন্মতি জনাইছে ভাবিছোঁ আমি মাজুলীবাসী ৰাইজে এই ৰাজ্যিক কাৰ্যনিৰ্বাহক সভাখন সফলভাৱে ইয়াত পৰিচালনা কৰিব পাৰিম বা ৰূপায়ণ হ'ব বিজেপিৰ এই কাৰ্যনিৰ্বাহকে গুৰুত্ব বহন কৰিছে 2019ৰ লোকসভা নিৰ্বাচনৰ এই কাৰ্যনিৰ্বাহকতে বিজেপিয়ে ল'ব বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত সঞ্জিত হোমৰ সহযোগত ব্যুৰো ৰিপৰ্ট News 18, Assam, Northeast.